নমস্কাৰ সকলোকে, আজি ওলালোঁ চৰাইবাহীলৈ বুলি পাৰফৰ্ম ডান্স একাডেমীৰ দ্বাৰা অনুষ্ঠিত গ্ৰীষ্মকালীন নৃত্য কৰ্মশালালৈ। আৰু বাটতে ঘৰৰে কল এটা লৈ গৈছিলোঁ, তাকেই খালোঁ আৰু এনেকৈ পালোঁগৈ চৰাইবাহী। আৰু প্ৰথমে মোক ৱেলকাম কৰিলে দীপজ্যোতিয়ে। আৰু আমাৰ কৰ্মশালাখনি অনুষ্ঠিত হৈছিল মায়েঙ্গীয়া প্ৰাথমিক বিদ্যালয়ত। আৰু গৈ পাই দেখিলোঁ পিংকু ছাৰে আমাৰ ছাত্ৰ ছাত্ৰীসকলক কিবা কিবি কৈ আছিল। আৰু তাৰ পাছত আমাৰ সম্বৰ্ধনা অনুষ্ঠান হ'ল আৰু হৰ্ষজ্যোতিয়েও মোক গামোচা এখনেৰে সন্মান জনালে। সঁচাকৈ ভাল লাগিছে আজিৰ দিনটো। আৰু তাৰপিছতে আৰম্ভ হ'ল এয়া এক্সাৰচাইজসমূহ। আৰু তাৰপিছত মই আৰম্ভ কৰিলোঁ এটা এটাকৈ গানসমূহ শিকাবলৈ। আৰু ৰুটি খালোঁ সকলোৱে মিলি ব্ৰেক টাইমত। ৰুটি খোৱাৰ পাছতেই এয়া আমাৰ দীপজ্যোতিয়ে আগৰ গানবিলাক প্ৰেক্টিচ কৰাই আছিল, যিহেতু বিভিন্নজন প্ৰশিক্ষক আহিছিল আগতে শিকাবলৈ। আৰু এনেকৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতো মই চা চিনাকি হ'লোঁ। যদিও মোৰ দুই এজন ছাত্ৰ ছাত্ৰী আগৰে চিনাকি আছিল, সিহঁতকো লগ পাই খুবেই বেছি ভাল লাগিল। আৰু এতিয়া মই দেখাবলৈ ওলাইছোঁ আমাৰ কৰ্মশালাখনি অনুষ্ঠিত হোৱা বিদ্যালয়খনৰ প্ৰাকৃতিক পৰিৱেশ। সঁচাকৈ বিদ্যালয়খনৰ প্ৰাকৃতিক পৰিৱেশ খুবেই সুন্দৰ আছিল আৰু ছাত্ৰ ছাত্ৰীসকলে খেলিব পৰাৰো বৰ ধুনীয়া সুবিধা আছিল। আমাৰ গ্ৰীষ্মকালীন কৰ্মশালাৰ ছাত্ৰ ছাত্ৰীসকলেও খুব এনজয় কৰিলে। আৰু এনেকৈ দিনটো পাৰ হ'ল আৰু সকলোৱে মিলি প্ৰাৰ্থনা কৰিলোঁ। তাৰপিছত ওলালোঁ মই আমাৰ দৰ্শনা বাহঁতৰ ঘৰলৈ বুলি। আৰু বাটতে বোলো কিবা এটা খাই লওঁ, তেনেতে দেখিলোঁ এখন দোকান আৰু তাতে গৈ পেলাই মই এগিলাচ লাচি ল'লোঁ। আৰু লাচি গিলাচ খাই লৈ একদম পেটটো ঠাণ্ডা কৰিলোঁ। ঠাণ্ডা কৰাৰ পাছত এনেকেই মৰিগাঁৱৰ প্ৰাকৃতিক দৃশ্যবোৰ চাই চাই পালোঁগৈ আমাৰ দৰ্শনাবাহঁতৰ ঘৰ। আৰু ঘৰখন সোমাই সঁচাকৈ মনটো ভাল লাগিল, ইমান সুন্দৰকৈ ঘৰখন সজাই পৰাই ৰাখিছে। আৰু তাৰপিছত আৰম্ভ হ'ল খোৱা বোৱা, প্ৰথমে কল্ড ড্ৰিংকছ, তাৰপিছত চাহ, তাৰপিছত খালোঁ ভাত, মুঠতে পেটত আৰু জেগা নাই। তাৰপিছত মই দেখাইছোঁ আপোনালোকক এয়া দৰ্শনাবাহঁতৰ ঘৰ। শেষত দৰ্শনাবাক বাই বাই দিলোঁ আৰু তাৰ পৰা গুচি আহিলোঁ। এনেকৈ আজি দিনটো খুব সুন্দৰকৈ পাৰ হ'ল। আজিলৈ ইমানেই আছিলে, বাই বাই।